মই এখন ভালে বই হৈ আহিলে মানে ঘৰখন বহুত উন্নতি কৰি দিম। তুমি চিন্তা নকৰিবা, সব ঠিক হৈ যাব। বান্ধৱসকল মোক চিনি পাইছে নাই, মোৰ নাম বুদ্ধ চৰি, টকৰ মাক। টকৰ কাৰণে ইমান কাজি ছোৱালীজনী বিচাৰি পালোঁ। সি আকৌ ৰংটো দেখি সেই কেৱল আহিছে কুন্ধাছটো। এই আপোনালোকে ইয়াৰ পিছত কি হ'ল কি নহ'ল চাবলৈ যদিহে ইচ্ছা কৰে, তেতিয়াহ'লে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই দিব দেই। আৰু কমেণ্টত জনাবলৈ নাপাহৰিব আজিৰ খণ্ডটি আপোনালোকে কেনেকুৱা পালে। লাইক কৰিব আৰু কমেণ্টো কৰিব।